খাঙৰ দিহিংসাং বহুমুখী প্ৰকল্পৰ মনোমোহা পৰিৱেশে সকলোকে হাতবাউলি দি মাতিছে। টিংখাঙৰ পানীবিলত সূচনা হৈছে কৰ্ম সংস্কৃতি আৰু অৰ্থনৈতিক বিপ্লৱৰ। টিংখাঙৰ দিচাং নদীৰ এৰাহতীত গঢ় লৈ উঠিছে দিহিংসাং বহুমুখী প্ৰকল্প। এই প্ৰকল্প চাবলৈ এতিয়া বিভিন্ন এলেকাৰ পৰা আহিছে বহু লোক। মনোমোহা প্ৰাকৃতিক পৰিৱেশে আপ্লুত কৰিছে সকলোকে। জলাশয়ত নৌকা বিহাৰ কৰি আনন্দ উপভোগ কৰিছে বিভিন্নজনে। জলাশয়ৰ নান্দনিক দৃশ্যই সকলোকে হাতবাউলি দি মাতিছে। কেৱল এয়াই নহয়, এতিয়া জলাশয়টোত সূচনা হৈছে অৰ্থনৈতিক বিপ্লৱৰ। সংস্থাপন লাভ কৰিছে 120 গৰাকী যুৱকে। টিংখাঙৰ বিধায়ক বিমল বৰাৰ নেতৃত্বত বৰবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত বৃহত্তৰ পানীবিল অঞ্চলত যুগ যুগ ধৰি পৰিতপ্ত হৈ পিতনিলৈ পৰিণত হোৱা দিচাং নদীৰ এৰাহতীত গঢ় লৈ উঠিছে দিহিংসাং বহুমুখী প্ৰকল্প। প্ৰাণ পাই উঠিছে প্ৰায় 150 বিঘা জলাশয়ে। দিহিংসাং বহুমুখী প্ৰকল্পৰ এই পানীবিল মৎস্য পালন কেন্দ্ৰত সংস্থাপন লাভ কৰিছে 120 জন শিক্ষিত নিবনুৱা যুৱকে। আগন্তুক দিনত টিংখাঙৰ এই দিহিংসাং বহুমুখী প্ৰকল্প পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে গঢ়ি তুলিবলৈ প্ৰস্তুত কৰা হৈছে পৰিকল্পনা। নিৰ্ধাৰণ কৰা হৈছে বৃহৎ পৰিমাণৰ বাজেট। কম দিনৰ ভিতৰত টিংখাঙৰ এই পানীবিল মৎস্য পালন কেন্দ্ৰ পৰিগণিত হ'ব উজনি অসমৰ অন্যতম এক পৰ্যটনস্থলীলৈ। বিধায়ক বিমল বৰাৰ উদ্যোগত আৰু বৰবাম গাঁও পঞ্চায়তৰ সভাপতি হাৰংগ বকলিয়াল তথা ৰাইজৰ সহযোগিতাত টিংখাংবাসীয়ে শীঘ্ৰেই লাভ কৰিব এক মনোৰম পৰ্যটনথলী। জলাশয়টোত ইতিমধ্যে মৎস্য উৎপাদন কৰি স্বাৱলম্বী হ'বলৈ কেইবাটাও গোটক নিয়োগ কৰা হৈছে। ইয়াৰে অন্যতম গোট হৈছে 1 নং কেচেৰুগুৰি মেটেকা গোট। গোটটোৰ সকলোৱে ঐকান্তিক প্ৰচেষ্টা আৰু শ্ৰমেৰে এতিয়া নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হৈছে। মেটেকা গোট আৰু বৰবাম গাঁও পঞ্চায়তৰ সভাপতি হাৰংগ বকলিয়ালৰ উদ্যোগত এক মত বিনিময় অনুষ্ঠান অনুষ্ঠিত হয়। সমাজৰ বিভিন্ন ক্ষেত্ৰত জড়িত লোকসকলৰ সৈতে এই মত বিনিময় অনুষ্ঠান অনুষ্ঠিত হয়। সকলোৱে এই প্ৰকল্পটো খুব কম দিনৰ ভিতৰতে সম্পূৰ্ণ হৈ উঠিব বুলি আশা প্ৰকাশ কৰি সমষ্টিটোৰ বিধায়ক বিমল বৰাৰ পদক্ষেপক প্ৰশংসা কৰে। দিহিংসাং বহুমুখী প্ৰকল্প নামেৰে নামাকৰণ হৈছিলে আমাৰ 2019 চনত। টিংখাং সমষ্টি তেতিয়া আমাৰ সন্মানীয় বিধায়ক বিমল বৰা ডাঙৰীয়া তথা বৰ্তমানৰ কেবিনেট মন্ত্ৰী বিমল বৰা ডাঙৰীয়াৰ উদ্যোগত দিহিংসাং বহুমুখী প্ৰকল্প নামেৰে নামাকৰণ কৰি আমাৰ বৰবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত 1 নং কেশৰগুৰি গাঁৱৰ পানীবিল গাঁৱত অৱস্থিত এই প্ৰকল্পৰ অন্তৰ্গত আমি মৎস্য পালনৰ জৰিয়তে স্বাৱলম্বী হ'ব পৰাকৈ প্ৰায় 120 জন যুৱকে একত্ৰিত হৈ এই প্ৰকল্প আৰম্ভ কৰিছিলে পোনপ্ৰথমে। প্ৰথমতে আমি এনেকুৱা ধৰণৰ অৱস্থাত এই বিলখন আছিলে যে আমাৰ ধৰক পানীৰ ওপৰত যিবোৰ আমাৰ মেটেকা বা হেৰি আছিলে যাব আছিলে ওপৰে ওপৰে গৈ ইটো পাৰ পাবগৈ আপুনি, এনেধৰণৰ অৱস্থা আছিলে। আৰু ইয়াৰ লগে লগে ইয়াৰ যিসকল আমাৰ যুৱক আছে যুৱকসকলে যথেষ্ট কষ্ট কৰি আজি এইটো পৰ্যায়ত আমাৰ বিলখন আহিছে। গতিকে বৰ্তমান সময়ত আমি সকলোৱে একত্ৰিত হৈ আজি বিলখনৰ এইটো পৰ্যায়ত
আছে আৰু আমি অনাগত সময়ত এনেধৰণে কাম কৰি যাম। নিশ্চিতভাৱে আমি মাছ পালন কৰি স্বাৱলম্বী হ'ব এইটো কাৰণে আমি কৈছোঁ। ইয়াৰ আগৰ বছৰ আমি প্ৰায় 60 কুইণ্টেলমান মাছ আমি বিক্ৰী কৰিছোঁ আৰু বিক্ৰী কৰাৰ পিছত আমাৰ প্ৰত্যেকটো গোটেই এই ক্ষেত্ৰত স্বাৱলম্বী হ'ব পাৰিছে। আজি এনে সেইকাৰণে আচলতে ইমান যুৱক আজি আকৌ পুনৰ এই মৎস্য পালনত জড়িত হৈ আছে আৰু মই এবাৰ আশা ৰাখিছোঁ আমাৰ এইবাৰ মাছ প্ৰায় 7 কেজি ওজনৰ হৈছেগৈ। গতিকে এইবাৰ আমি স্বাৱলম্বী হ'ব পাৰিম আৰু এই যিসকল আমাৰ নিবনুৱা যুৱক আছে এই নিবনুৱা যুৱকসকলৰ চাকৰিৰ যিটো আশা যিসকল চাকৰি বিচাৰি বিচাৰি দৌৰি থাকে চাকৰিটোৰ পৰা অলপ দূৰত আহি আজি মৎস্য পালনৰ কথা সকলোৰে মুখত আৰু ইয়াৰ এই গোটেই কথাৰ আঁৰত গোটেই মানুহজন সোমাই আছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ কেবিনেট মন্ত্ৰী বিমল বৰা ডাঙৰীয়া। ভৱিষ্যতে আপোনালোকে এই প্ৰকল্পটো ইয়াৰ পৰিসৰ বৃদ্ধি কৰাৰ পৰিকল্পনা নিশ্চয় এই আমি পৰ্যটকস্থলী হিচাপে আমি এই প্ৰকল্প বিচাৰিছোঁ আৰু পৰ্যটকস্থলী হিচাপে নিব বুলি আমি আশা ৰাখিছোঁ আৰু আমাৰ মন্ত্ৰী ডাঙৰ ইতিমধ্যে আমাক কৈছে যে এইটো যিটো প্ৰকল্প এই পৰ্যটকস্থলী খুব কম সময়ৰ ভিতৰত হ'ব। ইয়াত আছে প্ৰায় 120 বিঘামান মাটি টোটেল এৰিয়াটো আমাৰ তাত পাৰ্ট পাৰ্ট হৈছে। আমাৰ এইটো পাৰ্টত আছে আমি 20 জন আমাৰ ইয়াত প্ৰায় 10 বিঘা ওচৰ ওচৰি হ'ব আমাৰ যিটো পাৰ্ট হয় আৰু ইয়াত আমি সেই 20 জনেই হয় হয় আমাৰ সেইটো সম্ভাৱনা আছে আৰু আমি যোৱা বছৰ যিমানখিনি মাছ পুহিছিলোঁ তাৰ ফালৰ পৰা চাবলৈ গৈ আমি ভাবিছোঁ কি আমি যথেষ্টখিনি আমি স্বাৱলম্বী হ'ব পাৰিম। ভৱিষ্যতৰ দিনত আমাৰ টিংখাং সমষ্টিটো আমাৰ পানী বিলৰ মাছেই সম্পূৰ্ণ অভাৱ পূৰণ কৰিম বুলি আমি ভাবিছোঁ। আৰু আমাৰ যিটো অৱস্থা হৈ আছিলে এইখন বিলত ইয়াৰ ক্ষেত্ৰত আমি প্ৰধানকৈ আমাৰ পঞ্চায়তৰ সভাপতি শংকৰদেৱ বকলিয়াল দেৱক আমি নাম ল'ব লাগিব। তেওঁৱে আমাৰ গোটেই এই অনুষ্ঠানটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যথেষ্টখিনি আমাক সহায় কৰিছে। তাৰ লগতে আমাৰ বিধায়ক মহোদয় আছেই কিন্তু আমি যেতিয়া কাম আৰম্ভ কৰোঁ আমাৰ লগে লগে আহি আমাৰ শংকৰ বকলিয়াল দেৱ আমাৰ লগত আহি উপস্থিত হয়হি আৰু তেওঁ যথেষ্টখিনি দিহা পৰামৰ্শ দিয়ে আৰু সেইমতে আজি এই অৱস্থাটো হৈছেগৈ। ব্যুৰো ৰিপৰ্ট অসম টুডে।